আজি আকৌ মই আপোনালোকৰ বাবে আন এটা সেলফ আৰ্নিং কৰিব পৰা ভিডিঅ' লৈ আছো। এই এপছটো আপোনালোকে যেতিয়া মানে ইনষ্টল কৰি ওপেন কৰিব, ওপেন কৰাৰ লগে লগে কিন্তু 200 পাই যাব। মই আপোনালোকক ৱালেটত ক্লিক কৰি দেখাইছো, ওপৰৰ ফালে আপোনালোকে ৱালেট দেখিব পাইছে। ইয়াতে যেতিয়া ক্লিক কৰিব, ক্লিক কৰাৰ লগে লগে কিন্তু আপোনালোকে দেখিব পাব 200। ইয়াতে চাওক টোটেল বেলেন্স মোৰ 200 আহি গৈছে। তো আপোনালোকে ইয়াৰ পৰা কেনেকৈ টকা ইনকাম কৰিব সেইটো বিষয়ে মই অলপ পিছত জনাতো। তো মই ফাৰ্স্ট টাইম আপোনালোকক দেখাইছো আপোনালোকে এপছটো কেনেকৈ ইনষ্টল কৰিব। এপছটো ইনষ্টল কৰাৰ বাবে জাষ্ট মই আপোনালোকৰ বাবে ডেসক্ৰিপচনৰ লিংকটো দি ৰাখিছো। এই লিংকত ক্লিক কৰিব, ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এনেকৈ আহি যাব। আপোনালোকে জাষ্ট ওকে অপচনত ক্লিক কৰি কি কৰিব, এপছটো ডাউনলোডিং কৰি ইনষ্টল কৰি ল'ব। ইনষ্টল কৰি আপোনালোকে জাষ্ট ওপেন কৰিব, ওপেন কৰাৰ লগে লগে এনেকৈ আহিব। আপোনালোকে জাষ্ট এলাউ কৰিব, এলাউ কৰাৰ পিছত ইয়াতে চাওক লগইন এণ্ড ৰেজিষ্টাৰ আছে। আপোনালোকে জাষ্ট ৰেজিষ্টাৰ অপচনত ক্লিক কৰিব, ৰেজিষ্টাৰ অপচনত ক্লিক কৰি আপোনাৰ নাম, মোবাইল নাম্বাৰ, ইমেইল আইডি, পাছৱৰ্ড কনফাৰ্ম, ইয়াতে আপোনালোকে ৰেফাৰেল কোডটো বহাই দিব। ৰেফাৰেল কোডটো আপোনালোকে ডেসক্ৰিপচনত পাই যাব, আপোনালোকে ইয়াতে বহাই দিব। আৰু ৰেফাৰেল কোডটো মেণ্ডেটৰী নহয়, আপোনালোকে দিলে ভাল, নিদিলেও হ'ব। তাৰপিছত আপোনালোকে ৰেজিষ্টাৰ অপচনত ক্লিক কৰিব। তাৰপিছত আপোনালোকৰ সন্মুখত এনেকৈ আপোনাৰ মোবাইলত OTP আহিব। আপুনি যেটো মোবাইল নাম্বাৰ দিছে তাতে OTP আহিব। OTPটো বহাই আপোনালোকে ভেৰিফাই কৰিব। তো আপুনি চাব আপোনাৰ ৱালেট এনেকৈ ওৱাহত 200 সাইন আপ কেছ বোনাছ আহি যাব। এতিয়া কথাটো হ'ল যে আপোনালোকে সাইন আপত 200 পাই গ'ল, ঠিকেই। এতিয়া আপোনালোকে ইয়াৰ পৰা টকা কেনেকৈ আৰ্নিং কৰিব, আপোনালোকে ৱালেটত ক্লিক কৰাৰ লগে লগে চাব আপোনালোকে 200 পাইছে, কিন্তু আপোনালোকে এই 200 টো উইথড্ৰ কৰিব নোৱাৰিব। ইয়াতে চাওক উইনিং কিমান আছে, উইথড্ৰ ইয়াতে 00 হৈছে। অৰ্থাৎ আপোনালোকে এই 200 ৰ সহায়তে আপোনালোকে ইয়াতে গেম খেলিব লাগিব। গেম খেলি আপুনি যিমান টকা ইনকাম কৰিব সেই টকাটো উইথড্ৰ ল'ব পাৰিব। এতিয়া চাওক এতিয়া আপোনালোকে গেম কেনেকৈ খেলিব, আপোনালোকে নিশ্চয় দেখিব পাইছে ইণ্ডিয়ান টুৰ অফ শ্ৰীলংকা গেম, ইয়াতে ক্ৰিকেট গেম খেলিব লাগিব। ইয়াতে চাওক আছে। তো আপোনালোকে ইণ্ডিয়াৰ ওপৰত ক্লিক কৰিলে সাপোজ আপুনি ইণ্ডিয়াৰ পৰা খেলিব। তাৰপিছত আপোনালোকে চাওক ইয়াতে এনেকৈ আহি গৈছে। আপোনালোকে 3 টকা দি যদি খেলে তেনেক্ষেত্ৰত আপুনি উইনিং কৰিলে 500 টকা পাই যাব। অৰ্থাৎ 10 জনে মিলি 500 পাই যাব। তো আপোনালোকে ইয়াতে ক্ৰিয়েট টিম অপচন আছে, ইয়াতে ক্ৰিয়েট টিম অপচনত ক্লিক কৰি আপোনালোকে ইয়াৰ পৰা টিম ক্ৰিয়েট কৰিব। তাৰপিছত আপোনালোকে নেক্সটত ক্লিক কৰি আপোনালোকে ইয়াতে বেট লগাব লাগিব। অৰ্থাৎ আপুনি গেম খেলিব লাগিব। যদি আপুনি গেম খেলি জিকে তেনে ক্ষেত্ৰত আপোনালোকৰ ইয়াতে উইথড্ৰ অপচনত কিন্তু আপোনালোকৰ বেলেন্সসমূহ শ্ব' কৰিব আৰু আপুনি সেই টকাখিনি আপোনাৰ বেংক একাউণ্টত উইথড্ৰ ল'ব পাৰিব। তো আশা কৰোঁ আপোনালোকে নিশ্চয় সৰু এপটোৰ বিষয়ে জানিব পাৰিলে, আৰু এপটো কেনেকুৱা পালে নিশ্চয় কমেণ্টত জনাব। আৰু আগলৈ এনেকুৱা হেল্পফুল আৰু সেলফ আৰ্নিং কৰিব পৰা ভিডিঅ'সমূহ পাবলৈ আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ পাহৰি নাযাব।